শিক্ষার্থীর নামভর্তির মাচুল লৈ নিলম্বিত অধ্যক্ষ কামরূপর পূব বংশর মহাবিদ্যালয়ের অধ্যক্ষ ডক্টর প্রণীতা বৈশ্যক নিলম্বন নামভর্তির নামত শিক্ষার্থীর পর লৈছিল ধন মুখ্যমন্ত্রীর নির্দেশত নিলম্বন করা হয়েছে অধ্যক্ষগুলিক আমি পুনর্বার জানাইছো শিক্ষার্থীর নামভর্তির মাচুল লৈ নিলম্বিত হল অধ্যক্ষ কামরূপর পূব বংশর মহাবিদ্যালয়ের অধ্যক্ষ ডক্টর প্রণীতা বৈশ্যক নিলম্বন নামভর্তির নামত শিক্ষার্থীর পর লৈছিল ধন মুখ্যমন্ত্রীর নির্দেশত নিলম্বন করা হয় অধ্যক্ষগুলিক অধ্যক্ষগৰাকীৰ আমি এখন স্থিৰ চিত্ৰ দেখুৱাইছোঁ আপোনালোকক এগৰাকী কামৰূপৰ পূব বংশৰ মহাবিদ্যালয়ৰ অধ্যক্ষ ডক্টৰ প্ৰণীতা বৈশ্য আৰু প্ৰণীতা বৈশ্যক ইতিমধ্যে নিলম্বন কৰা হৈছে নামভৰ্তিৰ নামত শিক্ষাৰ্থীৰ পৰা ধন লৈছিল এই অধ্যক্ষগৰাকীয়ে আৰু মুখ্যমন্ত্ৰীৰ নিৰ্দেশতেই নিলম্বন কৰা হৈছে অধ্যক্ষগৰাকীক শিক্ষাৰ্থীৰ নামভৰ্তিৰ মাচুল লৈ নিলম্বিত হ'ল এগৰাকী অধ্যক্ষ কামৰূপৰ পূব বংশৰ মহাবিদ্যালয়ৰ অধ্যক্ষ ডক্টৰ প্ৰণীতা বৈশ্য আৰু প্ৰণীতা বৈশ্যৰ নামভৰ্তিৰ বাবে শিক্ষাৰ্থীৰ পৰা ধন লৈছিল আৰু তাৰ পিছতেই মুখ্যমন্ত্ৰীৰ নিৰ্দেশত নিলম্বন কৰা হৈছে এই অধ্যক্ষগৰাকীক কথাটো এনেকুৱা ধৰণৰ যিহেতু আমাৰ প্ৰথমতে ইউনিভাৰ্চিটিৰ যিটো ডেট দিছিলে সেই ডেটমতে আগতে পইচাটো লোৱাৰ কথা উল্লেখ আছিল তাত যিটো আমি গম পালোঁ 7 তাৰিখে আছিল তাৰ পিছত নেক্সট আকৌ আমাৰ এডমিশ্যনবিলাক 20-21 তাৰিখে হ'ল কিন্তু তাৰ মাজতে 14 তাৰিখে আকৌ এটা অৰ্ডাৰ ওলাইছিল যে কোনো ধৰণৰ BPLৰ ষ্টুডেণ্টখিনিৰ পৰা ফিজটো ল'ব নালাগে মানে সেই সময়ত মানে আমাৰ বাইদেউ কিবা অলপ কামৰ কাৰণে বাহিৰত গৈছিল তেতিয়া যিহেতু নাছিল তেতিয়া অৰ্ডাৰটো গম পোৱা নাছিল তাৰপিছতে আমাৰ ষ্টুডেণ্টখিনি যিহেতু লোৱা গ'ল এক্সট্ৰাকৈ পইচাটো তাৰপিছতে বাইদেউ নিজাকে ডাইৰেক্টৰ আমাৰ যিটো ডাইৰেক্টৰ বাইদেউ কথাখিনি ইনফৰ্ম কৰিছে কৈছে যে আমাৰ এক্সট্ৰাকৈ যিটো পইচা লোৱা গ'ল আমি সেই পইচাটো আকৌ 650 আমি সেই পইচাটো আকৌ আমি ৰিটাৰ্ণ কৰি দিওঁ এতিয়া কথা সেইখিনিয়ে হ'ল যে আমি যিখিনি লোৱা গৈছিল আমি সেই গোটেই পইচাখিনি যিখিনি আমাৰ BPL ষ্টুডেণ্ট আছে সেই গোটেই পইচাখিনি আমি তেখেতসকলক আমি আকৌ উভতাই দিওঁ কথাটো এনেকুৱা ধৰণৰ